Namaskar. আপোনালোক সকলোকে পুনৰবাৰ মই মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে, ময়ো ভালে কুশলে আছোঁ। জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আজি পবিত্ৰ তিথিভাগত তেখেতলৈ প্ৰণাম জনাই তেখেতৰ সৃষ্টিৰাজি পাৰিজাত হৰণ নাটখনিৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে শুনি ভাল পাব আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। পৰিৱেশন কৰিবলৈ লোৱা গীতভাগৰ ৰাগ শ্ৰীগান্ধাৰ জ্যোতিতাল। ধন্যবাদ।